নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই 2019 চনৰ 7 জুলাইত হৈ যোৱা পেপাৰটোৰ চিটেটৰ প্ৰশ্নকাকত অসমীয়া বিষয়ৰ ওপৰত এই ভিডিঅ'টোত আলোচনা কৰিম। যিসকল পৰীক্ষাৰ্থী অসমীয়া বিষয়টো লেংগুৱেজ 1 হিচাপে লৈছে, সেইসকলেও প্ৰশ্ন নং 91ৰ পৰা 120লৈকে সমাধান কৰিব লাগিব। কিন্তু এই ভিডিঅ'টোত গদ্যাংশ আৰু পদ্যাংশৰ প্ৰশ্ন উত্তৰ আলোচনা কৰিম। ব্ৰাইট কমেণ্ট ইউটিউব চেনেলত আপোনাক স্বাগতম। প্ৰথমতে ইয়াত এখন গদ্যাংশ দিয়া আছে আৰু গদ্যাংশটোৰ প্ৰশ্ন নং 91ৰ পৰা 99লৈকে সমাধান কৰিব লাগিব। আৰু গদ্যাংশটো এনেধৰণৰ, একানব্বৈৰ প্ৰশ্নটো হ'ল, তলত দিয়া দাৰ্শনিক চিন্তাবিদ কেইজনৰ মাজত কোনজন ইংৰাজ আছিল? 1 নম্বৰ লক, 2 নম্বৰ ৰুছো, 3 নম্বৰ গেটে, 4 নম্বৰ বল্টিয়াৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 1 নম্বৰ লক। 92ৰ প্ৰশ্নটো হ'ল, ৰুছোৰ মতে সমাজ আৰু ৰাষ্ট্ৰত শ্ৰেণী বৈষম্যৰ সৃষ্টি কেনেকৈ বা কেতিয়া হৈছিল? 1 নম্বৰ সভ্যতাৰ অগ্ৰগতিৰ লগে লগে, 2 নম্বৰ মানৱ সমাজৰ নৈতিক মূল্যবোধ নোহোৱা হোৱাৰ পৰা, 3 নম্বৰ সমান্ত যুগৰ পতন হোৱাৰ পাছত, 4 নম্বৰ ৰাজশাসন ব্যৱস্থা ভাঙি যোৱাৰ লগে লগে। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 1 নম্বৰ, সভ্যতাৰ অগ্ৰগতিৰ লগে লগে। 93ৰ প্ৰশ্নটো হ'ল, জ্ঞান বিস্ফোৰণৰ আৰু যুক্তিবাদৰ যুগ বুলি অভিহিত কৰা জ্ঞানদীপ্ত যুগৰ সৃষ্টি ইউৰোপত কেতিয়া হৈছিল? 1 নম্বৰ 9ম শতিকাত, 2 নম্বৰ 10ম শতিকাত, 3 নম্বৰ 18 শতিকাত, 4 নম্বৰ 21ম শতিকাত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 3 নম্বৰ 18 শতিকাত। 94ৰ প্ৰশ্নটো হ'ল, ৰুছোৰ কোনখন গ্ৰন্থত ৰোমান্টিক ভাৱধাৰাৰ সুন্দৰ প্ৰকাশ দেখা যায়? 1 নম্বৰ কলা আৰু বিজ্ঞানৰ পুথি, 2 নম্বৰ মানুহৰ মাজত অসমতাৰ মূল, 3 নম্বৰ স্বীকাৰোক্তি বা কনফেশ্যন, 4 নম্বৰ সামাজিক চুক্তি। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 3 নম্বৰ স্বীকাৰোক্তি বা কনফেশ্যন। 95ৰ প্ৰশ্নটো হ'ল, চকুৰ কোঠা জতুৱাৰ ঠাঁচটোৰ অৰ্থ হৈছে? 1 নম্বৰ চকুত পৰা কোঠা, 2 নম্বৰ চকু চৰহা, 3 নম্বৰ দাঁতৰ হোল, 4 নম্বৰ অতি অপ্ৰিয় আৰু অতিষ্ঠিকৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 4 নম্বৰ, অতি অপ্ৰিয় আৰু অতিষ্ঠিকৰ। 96ৰ প্ৰশ্নটো হ'ল, মানুহৰ সাধাৰণ ইচ্ছাৰ ওপৰতহে সুষম আইন আৰু সুশাসন প্ৰতিষ্ঠিত হয়। এই বাক্যটোৰ কেইটা শব্দত উপসৰ্গ প্ৰয়োগ আছে? 1 নম্বৰ 1টা, 2 নম্বৰ 2টা, 3 নম্বৰ 3টা, 4 নম্বৰ 4টা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 1 নম্বৰ 1টা। 97ৰ প্ৰশ্নটো হ'ল, হবছ আৰু লক আছিল 1 নম্বৰ সাংবিধানিক ৰাজতন্ত্ৰৰ সমৰ্থক, 2 নম্বৰ উগ্ৰ গণতন্ত্ৰৰ সমৰ্থক, 3 নম্বৰ সমাজতন্ত্ৰবাদৰ সমৰ্থক, 4 নম্বৰ শ্ৰেণীহীন সমাজৰ সমৰ্থক। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 1 নম্বৰ, সাংবিধানিক ৰাজতন্ত্ৰৰ সমৰ্থক। 98ৰ প্ৰশ্নটো হ'ল, ৰজা প্ৰজাৰ মনোনীত শাসকহে মাত্ৰ ঈশ্বৰৰ প্ৰতিনিধি নহয়, এই মত কাৰ আছিল? 1 নম্বৰ ব্ৰুছেৰ, 2 নম্বৰ বৰা হুলহ লুইৰ, 3 নম্বৰ বল্টিয়াৰৰ, 4 নম্বৰ ৰুছোৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 4 নম্বৰ, ৰুছোৰ। 99ৰ প্ৰশ্নটো হ'ল, তলত উল্লেখ কৰা গ্ৰন্থকেইখনৰ ভিতৰত কোনখন ৰুছোৰ আত্মজীৱনী? 1 নম্বৰ ডিস্কোৰ্ছ অফ এক্ট এণ্ড চায়েন্স, 2 নম্বৰ কনফিউশ্যন, 3 নম্বৰ অৰিজিন অফ ইনইকুৱেলিটি এমং মেন, 4 নম্বৰ ছ'চিয়েল কনষ্ট্ৰাক্ট। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 2 নম্বৰ, কনফিউশ্যন। নিৰ্দেশ ইয়াতে এখন পদ্যাংশ দিয়া আছে আৰু পদ্যাংশটোৰ প্ৰশ্ন নং 100ৰ পৰা 105লৈকে সমাধান কৰিব লাগে। পদ্যাংশটো এনেধৰণৰ, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকন প্ৰেছ কৰিব, যাতে আমাৰ চেনেলত নতুনকৈ আপডেট হোৱা নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকে। 1 নম্বৰ প্ৰশ্নটো হ'ল, উদ্ধৃত কবিতাংশৰ আৰম্ভণিতে কবিতাৰ নায়কে ক'ত মৃত্যুৰ খবৰ লিখা থকাৰ কথা উল্লেখ কৰিছে? 1 নম্বৰ নায়িকাৰ চকুৰ ডাৱৰত, 2 নম্বৰ নায়িকাৰ কপালৰ ব্ৰণকুটিত, 3 নম্বৰ নায়িকাৰ চেঁচা কপালত, 4 নম্বৰ নায়িকাৰ বুকুৰ উশাহত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 2 নম্বৰ, নায়িকাৰ কপালৰ ব্ৰণকুটিত। 101 নম্বৰ প্ৰশ্নটো হ'ল,
চকুৰ নীলিমাকত হেৰাই যোৱাৰ কথা কবিতাটোত কোৱা হৈছে। 1 নম্বৰ বতাহৰ বুকুত, 2 নম্বৰ চকুৰ ডাৱৰত, 3 নম্বৰ আকাশৰ নীলাত, 4 নম্বৰ জোন হেতা চেঁচা কপালত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 3 নম্বৰ আকাশৰ নীলাত। 102 নম্বৰ প্ৰশ্নটো হ'ল ভ্ৰূণকুটি শব্দটোৰ অৰ্থ হৈছে 1 নম্বৰ চেলাউৰী, 2 নম্বৰ কোচ খোৱা কপাল, 3 নম্বৰ চেলাউৰীৰ কোঞ্চন, 4 নম্বৰ ব্যংগ আৰু তাচিল্য। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 3 নম্বৰ চেলাউৰীৰ কোঞ্চন। 103 নম্বৰ প্ৰশ্নটো হ'ল কবিতাটোত নায়িকাৰ ৰূপৰ দৰেই নায়ক কি এদিন শেষ হৈ যাব বুলি কৈছে। 1 নম্বৰ শক্তি আৰু সৌন্দৰ্য, 2 নম্বৰ সৌন্দৰ্য, 3 নম্বৰ প্ৰেম, 4 নম্বৰ জীৱন। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 1 নম্বৰ শক্তি আৰু সৌন্দৰ্য। 104 নম্বৰ প্ৰশ্নটো হ'ল নায়কৰ শক্তি আৰু সৌন্দৰ্যৰ দ্বাৰা কি কাৰাৰ সাধ্য নাই। 1 নম্বৰ নায়িকাৰ হৃদয় জয় কৰাৰ, 2 নম্বৰ নায়িকাৰ মন অধিকাৰ কৰাৰ, 3 নম্বৰ জীৱনক অমৰ কৰাৰ, 4 নম্বৰ জীৱনক সম্পূৰ্ণ কৰাৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 3 নম্বৰ জীৱনক অমৰ কৰাৰ। 105 নম্বৰ প্ৰশ্নটো হ'ল মধুলোভী মধুকৰ মৈথুন হওঁ কবিতাটোৰ এই শাৰীটোত কোনবিধ অলংকাৰৰ প্ৰয়োগ কৰা হৈছে। 1 নম্বৰ অনুপ্ৰয়াগ, 2 নম্বৰ উপমা, 3 নম্বৰ প্ৰতীক, 4 নম্বৰ ছন্দ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 1 নম্বৰ অনুপ্ৰয়াগ। ধন্যবাদ।